খেলুৱৈ পৰা ৰাজনীতিলৈ পাঁচপৰৰ মুখ্যমন্ত্ৰী পৰা এজন পৰাজিত ৰাজনীতিকলৈ চীনক আন এক প্ৰত্যাহ্বান প্ৰধানমন্ত্ৰী মোদী জনতাই উঠাই দিয়ে জনতাই নমাই দিয়ে ইতিহাসত কোনো ৰাজনৈতিক নেতা বা দলেই দীৰ্ঘস্থায়ী নহয় ঠিক সেইদৰে ছিকিম বিধানসভা নিৰ্বাচনতো দেখা গ'ল পৰাজয়ৰ কাহিনী পাঁচবাৰকৈ ছিকিমৰ মুখ্যমন্ত্ৰী হিচাপে জনতাক শাসন কৰা প্ৰাক্তন মুখ্যমন্ত্ৰী পৱন কুমাৰ চামলিং পৰাজিত হ'ল দুটাকৈ সমষ্টিত নৱমবাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছিল পৱন কুমাৰ চামলিঙে বহু চেষ্টা কৰিও ঘূৰাই আনিব নোৱাৰিলে হেৰুৱা দুৰ্গ এইবাৰৰ নিৰ্বাচনতেই যেন ছিকিমত বেলি মাৰ গ'ল অতি পুৰণি দল ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ প্ৰায়বোৰ সমষ্টিতেই সূচনীয় পৰাজয় হ'ল ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ প্ৰাৰ্থীসকলৰ আনকি বাইচুং ভুটিয়াৰ দৰে হেভিৱেট প্ৰাৰ্থীকো আদৰি নল'লে ছিকিমৰ ৰাইজে हमने जिसको सपोर्ट किया था आज भी सिख गवर्नमेंट फॉर्म हो रहा है तो हमको बहुत खुशी देखिए कस्तो लाग्यो हम लोग बहुत खुश थे हम लोग हमारे चुने हुए सरकार आ गए तो हम बहुत खुश थे ক্ৰীড়া জগতৰ পৰা ৰাজনীতিত প্ৰৱেশ কৰা বাইচুং ভুটিয়া গ্ৰহণ নকৰিলে ভোটাৰে কেইবাবাৰো নিৰ্বাচনত অৱতীৰ্ণ হৈও জয়ৰ মুখ দেখা নোপোৱা বাইচুং ভুটিয়াক এইবাৰো লস্যাত কৰিলে বাৰফাং সমষ্টিৰ ভোটাৰে ভাৰতীয় ফুটবল দলৰ অধিনায়কেই নহয় বিশ্বৰ ফুটবলত বিশেষ স্থান অধিকাৰ কৰা বাইচুং ভুটিয়াক যেন খেলুৱৈ হিচাপেহে বিচাৰি আহিছে অনুৰাগীসকলে কেতিয়াও ৰাজনীতিক হিচাপে বিচৰা নাই বাইচুং ভুটিয়াক যাৰ বাবে কেইবাবাৰো হাৰিবলগীয়া হৈছে নিৰ্বাচনত ইফালে ছিকিমত অস্তিত্বহীন হৈ পৰিল পৱন কুমাৰ চামলিঙৰ দল এছ ডি এফ চীনৰ বাবে প্ৰধানমন্ত্ৰী মোদীৰ শক্তিশালী বাৰ্তা হিচাপে পৰিগণিত হৈছে ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ বিজয় চুবুৰীয়া চীনৰ বিৰুদ্ধে লোৱা কঠোৰ স্থিতি আৰু মতাদৰ্শই ছিকিম ক্ৰান্তিকাৰী মৰ্চাক অধিক শক্তিশালী ৰূপত অৱতীৰ্ণ কৰাইছিল জনতাৰ আগত বিজেপিৰ অন্যতম অংশীদাৰী দল ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ বিজয়ে প্ৰধানমন্ত্ৰীৰ বাবে অন্য এক সাফল্য হিচাপে বিবেচিত হৈছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট খেলুৱৈৰ পৰা ৰাজনীতিলৈ পাঁচপৰৰ মুখ্যমন্ত্ৰীৰ পৰা এজন পৰাজিত ৰাজনীতিকলৈ চীনক আন এক প্ৰত্যাহ্বান প্ৰধানমন্ত্ৰী মোদী জনতাই উঠাই দিয়ে জনতাই নমাই দিয়ে ইতিহাসত কোনো ৰাজনৈতিক নেতা বা দলেই দীৰ্ঘস্থায়ী নহয় ঠিক সেইদৰে ছিকিম বিধানসভা নিৰ্বাচনতো দেখা গ'ল পৰাজয়ৰ কাহিনী পাঁচবাৰকৈ ছিকিমৰ মুখ্যমন্ত্ৰী হিচাপে জনতাক শাসন কৰা প্ৰাক্তন মুখ্যমন্ত্ৰী পৱন কুমাৰ চামলিং পৰাজিত হ'ল দুটাকৈ সমষ্টিত নৱমবাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছিল পৱন কুমাৰ চামলিঙে বহু চেষ্টা কৰিও ঘূৰাই আনিব নোৱাৰিলে হেৰুৱা দুৰ্গ এইবাৰৰ নিৰ্বাচনতেই যেন ছিকিমত বেলি মাৰ গ'ল অতি পুৰণি দল ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ প্ৰায়বোৰ সমষ্টিতেই সূচনীয় পৰাজয় হ'ল ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ প্ৰাৰ্থীসকলৰ আনকি বাইচুং ভুটিয়াৰ দৰে হেভিৱেট প্ৰাৰ্থীকো আদৰি নল'লে ছিকিমৰ ৰাইজে हमने जिसको सपोर्ट किया था आज भी सिख गवर्नमेंट फॉर्म हो रहा है तो हमको बहुत खुशी देखिए कस्तो लाग्यो हम लोग बहुत खुश थे हम लोग हमारे चुने हुए सरकार आ गए तो हम बहुत खुश ক্ৰীড়া জগতৰ পৰা ৰাজনীতিত প্ৰৱেশ কৰা বাইচুং ভুটিয়াক গ্ৰহণ নকৰিলে ভোটাৰে কেইবাবাৰো নিৰ্বাচনত অৱতীৰ্ণ হৈও জয়ৰ মুখ দেখা নোপোৱা বাইচুং ভুটিয়াক এইবাৰো লস্যাত কৰিলে বাৰফাং সমষ্টিৰ ভোটাৰে ভাৰতীয় ফুটবল দলৰ অধিনায়কেই নহয় বিশ্বৰ ফুটবলত বিশেষ স্থান অধিকাৰ কৰা বাইচুং ভুটিয়াক যেন খেলুৱৈ হিচাপেহে বিচাৰি আহিছে অনুৰাগীসকলে কেতিয়াও ৰাজনীতিক হিচাপে বিচৰা নাই বাইচুং ভুটিয়াক যাৰ বাবে কেইবাবাৰো হাৰিবলগীয়া হৈছে নিৰ্বাচনত
ইফালে ছিকিমত অস্তিত্বহীন হৈ পৰিল পৱন কুমাৰ চামলিঙৰ দল এছ ডি এফ। চীনৰ বাবে প্ৰধানমন্ত্ৰী মোদীৰ শক্তিশালী বাৰ্তা হিচাপে পৰিগণিত হৈছে ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ বিজয়। চুবুৰীয়া চীনৰ বিৰুদ্ধে লোৱা কঠোৰ স্থিতি আৰু মতাদৰ্শই ছিকিম ক্ৰান্তিকাৰী মৰ্চাক অধিক শক্তিশালী ৰূপত অৱতীৰ্ণ কৰাইছিল জনতাৰ আগত। বিজেপিৰ অন্যতম অংশীদাৰী দল ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ বিজয়ে প্ৰধানমন্ত্ৰীৰ বাবে অন্য এক সাফল্য হিচাপে বিবেচিত হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।